Hello viewers, welcome to my class. আজি আমি আলোচনা কৰিম দশম শ্ৰেণী বিজ্ঞানৰ পোহৰৰ প্ৰতিফলন আৰু প্ৰতিহৰণৰ প্ৰশ্ননিৰ কুৱেশ্যন আনসাৰ কেইটা। পেজ নম্বৰ 168 পৃষ্ঠা আছে, চাই ল'বা। এক নম্বৰ কুৱেশ্যন কি আছে? অবতল দাপোনৰ মুখ্য ফকাছৰ সংজ্ঞা দিয়া। ফাৰ্ষ্ট কুৱেশ্যনটো বুজি লওঁ, তাৰ পিছত আমি আনসাৰ কৰিম। কি কৈছে? অবতল দাপোনৰ মুখ্য ফকাছৰ সংজ্ঞা লিখিব কৈছে আমাক। ফাৰ্ষ্ট বুজি লওঁ অবতল দাপোন মানে কি, মই বুজাই দিছো। চাবা, এইটো হল আমাৰ অবতল দাপোনৰ ডায়াগ্ৰাম, মই আঁকিছো। এইটো হল, এতিয়া নাম দিও যিকোনো m2 এণ্ডএছ নাম দিলো। m আৰু m ৰ এটা মধ্যবিন্দু থাকে, সেইটো হল p, হল p তে মেৰু বুলি কোৱা। এতিয়া ইয়াৰ মাজেদি মই এটা ৰেখা কল্পনা কৰিলো, এই ৰেখাটোৰ নাম হল আমাৰ মুখ্য অক্ষ হল। এতিয়া চাবা, এই মুখ্য অক্ষৰ সমান্তৰালকৈ এটা ৰশ্মি কি কৰিম মই আপতিত কৰিম। আপতিত কৰিলে সি কি হ'ব? এই এনেকুৱা কাইটৰ নিচিনা মানে কি পোহৰ পাৰ হ'ব নোৱাৰে, সি কি হ'ব? প্ৰতিফলিত হ'ব। এনেকৈ প্ৰতিফলিত হ'ল সি চাবা আপতিত গ'ল, এইটো কাটচিনেৰে বুজালো, সি প্ৰতিফলিত হ'ল, এইটো কাটচিনেৰে বুজালো। ঠিক তেনেকুৱা আৰু এটা ৰশ্মি মই কি কৰিলো আপতিত কৰিলো, কৰাৰ পিছত এইটোতো কাইটৰ নিচিনা মানে কি পাৰ হ'ব নোৱাৰে পোহৰ, সি কি হ'ব? প্ৰতিফলিত হ'ব, এইটো প্ৰতিফলিত হ'ল। সো আপতিত হ'ল, এইটো কাটচিনেৰে বুজাই দিলো, এইটো প্ৰতিফলিত হ'ল, এইটো কাটচিনেৰে বুজালো। এতিয়া চাবা, এইটো কাটচিন দি দিওঁ, ভাল লাগিব দেখাত। সো ইয়াত দুটা বিন্দু মিলিত হলে নাই, এইটো হল আমাৰ মুখ্য ফকাস, মুখ্য ফকাস। চাবা কেনেকৈ আঁকিলো, ফাৰ্ষ্ট মই অবতল দাপোনৰ আঁকি ললো, তাৰপিছত এইটো কি এই অবতল m2 এণ্ডএছ নাম দিলো, তাৰপিছত m2 এণ্ডএছ এটা মধ্যবিন্দু, সেইটো হল p, ইয়াক মেৰু বুলি কোৱা হয়। তাৰপিছত এই m2 অবতল দাপোনৰ মাজেৰে এটা ৰেখা কল্পনা কৰিলো, সেই ৰেখাটোক কোৱা মুখ্য অক্ষ হল। মুখ্য অক্ষৰ সমান্তৰালকৈ এটা ৰশ্মি কি কৰিলো মই আপতিত কৰিলো। এইটো আপতিত কৰাৰ পিছত কি সি পাৰ হ'ব নোৱাৰে, সি প্ৰতিফলিত হ'ল। আৰু এটা ৰশ্মি কি কৰিলো মই মুখ্য অক্ষৰ সমান্তৰালকৈ আপতিত কৰিলো, কৰাৰ পিছত সি পাৰ হ'ব নোৱাৰে পোহৰ ৰশ্মিটো, সি প্ৰতিফলিত হ'ল। চোৱা, প্ৰথম ৰশ্মিটো আহি ইয়াতে কাটিলে, দ্বিতীয় ৰশ্মিটো আহি ইয়াতে কাটিলে, দুইটা মিলিত হ'ল নে নাই? এইটো হ'ল আমাৰ মুখ্য ফকাস। মুখ্য ফকাসক f আখৰে সূচোৱা হয়। চাবা আমি উত্তৰটো কেনেকৈ লিখিলো। উত্তৰ, অবতল দাপোনত মুখ্য অক্ষৰ সমান্তৰালকৈ আপতিত পোহৰ ৰশ্মিবোৰ প্ৰতিফলনৰ পিছত মুখ্য অক্ষৰ যিটো বিন্দুত কটাকটি কৰে, সেই বিন্দুটোক অবতল দাপোনৰ মুখ্য ফকাস বোলে। হৈ গ'ল আমাৰ এনসাৰ। পৰীক্ষাত কি কৰিবা? এইটো ডায়াগ্ৰাম আঁকি দিবা। কেনেকৈ চাবা মই আঁকিলো, এইটো হ'ল আমাৰ অবতল দাপোন, তাৰপিছত কি m2 এণ্ডএছ নাম দিলো, তাৰপিছত ইয়াত কি p বিন্দু মেৰু বুলি কয়, তাৰপিছত কি এই p বিন্দুৰ মাজেৰে মানে কি অবতল দাপোনৰ মাজেৰে এটা ৰেখা মই কল্পনা কৰিলো, সেইটো কি কয় মুখ্য অক্ষ বুলি কয়। মুখ্য অক্ষৰ সমান্তৰালকৈ এটা ৰশ্মি মই কি কৰিলো, এইটো আপতিত কৰিলো, কৰাৰ পিছত সি কি পাৰ হ'ব নোৱাৰে পোহৰটো, সি প্ৰতিফলিত হ'ল, কাটচিনে বুজালো। তাৰপিছত সেম তোমাৰ এইটো ৰশ্মি কি কৰিলো মই আপতিত কৰিলো, কৰাৰ পিছত সি কি হ'ল প্ৰতিফলিত হ'ল, সি প্ৰতিফলিত হ'ল। ইয়াত চোৱা দুটা ৰশ্মি কটাকটি কৰিছে, এইটো হ'ল আমাৰ মুখ্য ফকাস, মুখ্য ফকাসক f আখৰে সূচোৱা হয়। এইটো পৰীক্ষাত আঁকি দিবা। হৈ গ'ল আমাৰ এইটো এনসাৰ। এতিয়া চাবা 2 নম্বৰ কুৱেশ্যন কি আছে? গোলাকাৰ দাপোন এখনৰ পাঁচ ব্যাসাৰ্ধ 20 সেন্টিমিটাৰ, ইয়াৰ ফকাস দৈৰ্ঘ্য কিমান? ফাৰ্ষ্ট কুৱেশ্যন বুজি লওঁ। গোলাকাৰ দাপোনৰ পাঁচ ব্যাসাৰ্ধ কি 20 সেন্টিমিটাৰ দিছে, ফকাস দৈৰ্ঘ্য কিমান হ'ব সেইটো উলিয়াব কৈছে। মই কৰি দেখাই আছো। চোৱা, বাজ ব্যাসাৰ্ধ কি আখৰে বুজা? r, কেপিটেল R, ইকুৱেল কি আছে 20 সেন্টিমিটাৰ, এইটো 20 সেন্টিমিটাৰ হল। তাৰপিছত ইয়াৰ ফকাস দৈৰ্ঘ্য কিমান? ফকাস দৈৰ্ঘ্য কি আখৰে বুজা? f, স্মল f ইকুৱেল হোৱাট হল? আমি কি জানো? উই নো দ্যাট, আমি জানো যে আমি কি জানো এই ভাঁজ ব্যাসাৰ্ধ আৰু ফকাস দৈৰ্ঘ্যৰ মাজত এটা সম্পৰ্ক আছিল। সম্পৰ্কটো কি? r ইকুৱেল টুৱাইচ f হল। যিহেতু আমাৰ f ৰ ভ্যালুটো ওলাব লাগে ইয়াত, সেইকাৰণে মই টুৱাইচ f টো প্ৰথম লিখিলো, সেইটো ইকুৱেল r টো সেকেন্ড লিখিলো হল। তাৰপিছত f টো থাকিয়ে গ'ল। সো 2f ৰ লগত কি আছে? পূৰণ, সমান সমান চিনি এফালে গ'লে হৰণ হ'ব, মানে r/2 হল। তাৰপিছত f থাকিয়ে গ'ল, r ৰ ভ্যালু কিমান? সো 20, ইয়াত লিখিলো মই 20, 2 হল। 2 20 ভিতৰত কেইবাৰ? 10 বাৰ, f ইকুৱেল 10 কি আছিল? সেন্টিমিটাৰ দি দিলো। এইটোৱে আমাৰ এনসাৰ হৈ গ'ল। এতিয়া আমি লাষ্টত লিখিম কি? এটাকে ফকাস দৈৰ্ঘ্য হল 10 সেন্টিমিটাৰ। এতিয়া চাবা উত্তৰত কি লিখিলো। উত্তৰ দিয়া আছে পাঁচ ব্যাসাৰ্ধ
আর আখৰ বুজা ইকুৱেল 20 সেন্টিমিটার ফোকাস দৈর্ঘ্য f ইকুৱেল হোৱাট আমি জানো যে কি জানো আমি r ইকুৱেল টুৱাইস f এটি সূত্র আমাৰ যেহেতু f এর ভ্যালু উলাইব লাগে সেই কারণে প্রথম লিখিছো ইকুৱেল এটো সেকেন্ড লিখিছো এটি কিছুমানে কব পারে দে এটো চাবা r ইকুৱেল টুৱাইস f এটো কি প্লাস হয়েছে সমান চিহ্ন ইফালে কি হ'ব মাইনাস টুৱাইস f এটো তো প্লাস হয়েছে সমান চিহ্ন ইফালে গেল মাইনাস আর হ'ব মাইনাস মাইনাস ক্যান্সেল কি হ'ব টুৱাইস f ইকুৱেল r একেনে নাই সেইকাৰণে এটা লাইন মই স্কিপ মাৰিছো এটো লাইনটো তাৰ পিছত চাবা f2 থাকিয়ে গ'ল 2f এর লগত কি আছে পূরণ সমান চিহ্ন ইফালে হৰণ সো r2 উপৰত লিখিলে এটো তলত লিখিলে আমি হৰণ বুজিও তাৰ পিছত f ইকুৱেল r এর ভ্যালু কিমান 20 সেন্টিমিটার 20 সেন্টিমিটার 82 2 2 20 ভিতৰত 10 বার 10 সেন্টিমিটার আমি f এর ভ্যালু কিমান পালো 10 সেন্টিমিটার এদিকে নির্ণয় ফোকাস দৈর্ঘ্য হল 10 সেন্টিমিটার এটা আমার आंसर হৈ গল এতিয়া 3 নম্বৰ কোশ্চেন চাবা কি আছে এখন দাপোনৰ নাম কোৱা যিখনে থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে কি হ'ব এটা আমাৰ आंसर ফার্স্ট কোশ্চেন বুজিলাও এখন দাপোনৰ নাম কব কৈছে যিখনে থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰিব চাবা আমি এইটো आंसर উত্তল নহলে অবতল হ'ব কি হ'ব ফার্স্ট আমি বুজিলাও চাবা এইটো হল আমাৰ অবতল দাপোনৰ লক্ষ্যবস্তুৰ বিভিন্ন স্থান অবতল দাপোন এখন গঠা প্ৰতিবিম্ব তোমাৰ তালিকা ইয়াত চোৱা এটো থিয় প্ৰতিবিম্বৰ প্ৰকৃতি কি অহত আৰু থিয় ইয়াত প্ৰতিবিম্বৰ আকাৰ কি আছে বিবৰ্ধিত আমাৰ কি কৈছে এখন দাপোনৰ নাম কোৱা যিখনে কি থিয় আৰু বিবৰ্ধিত প্ৰতিবিম্ব গঠন কৰে ন থিয় আৰু বিবৰ্ধিত তেনে এইটো টেবুল কিহৰ টেবুল হয় অবতল দাপোনৰ এটো আমাৰ आंसर হ'ব উত্তৰ অবতল দাপোন এটো আমাৰ आंसर হৈ গল এতিয়া চাবা 4 নম্বৰ কোশ্চেন গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন কিয় পছন্দ কৰা হয় ফার্স্ট কোশ্চেনটো বুজিলা তাৰ পিছত আমি आंसर লিখিম কি কৈছে গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন কিয় পছন্দ কৰা হয় মই বুজাই দি আছো গাড়ী উত্তল দাপোনৰ দ্বাৰা আমি কি উত্তল দাপোনৰ দ্বাৰা আমি পিছৰ পিনা বহু দূৰলৈকে বিস্তৃত হৈ থকা সকলো বস্তুবিলাক কি আমি চাব পাৰে আৰু উত্তল দাপোনত কি হয় তোমাৰ প্ৰতিবিম্বটো সদায় সৰুকৈ হলেও থিয় প্ৰতিবিম্ব গঠন কৰে সেই কাৰণে আমি গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন পছন্দ কৰো সো আমি উত্তৰত কি লিখিলো উত্তৰ গাড়ীৰ পিছলৈ চোৱা দাপোন হিচাপে উত্তল দাপোন পছন্দ কৰা হয় কাৰণ উত্তল দাপোনৰ দ্বাৰা পিছৰ পিনে বহু দূৰলৈকে বিস্তৃত হৈ থকা সকলো বস্তু চাব পাৰো আৰু প্ৰতিবিম্বটো সদায় সৰুকৈ হলেও থিয় প্ৰতিবিম্ব গঠন কৰে এটো আমাৰ आंसर হৈ গল এতিয়া পেজ নম্বৰ 171 পৃষ্ঠাৰ প্ৰশ্নলি কোশ্চেন आंसर কেটা আলোচনা কৰিম এক নম্বৰ কোশ্চেন কি আছে 32 সেন্টিমিটার বাছ বিহাৰ্দৰ উত্তল দাপোন এখনৰ ফোকাস দৈৰ্ঘ্য নিৰ্ণয় কৰা কোশ্চেনটো বুজিলা ফার্স্ট আমাৰ 32 সেন্টিমিটার বাছ বিহাৰ্দৰ উত্তল দাপোন এখনৰ কি কৈছে ফোকাস দৈৰ্ঘ্য উলিয়াব দিছে মই কৰি দেখাই আছো দে ইয়াত চাবা বাছ কি কৈছিল মই বাছ বিহাৰ্দৰ কি আখৰ বুজা r ইকুৱেল কিমান আছে আমাৰ 32 সেন্টিমিটার হল এতিয়া চাবা ফোকাস দৈৰ্ঘ্য নিৰ্ণয় কৰা ফোকাস দৈৰ্ঘ্য কি আখৰ বুজা f ইকুৱেল কিমান হোৱাট হল এতিয়া কথা মন কৰি দিয়া উত্তল দাপোনৰ বাছ বিহাৰ্দটো প্লাসত হয় আৰু অবতল দাপোনৰ বাছ বিহাৰ্দটো কি হয় মাইনাসত হয় যদি আমাৰ উত্তলৰ ঠাইত অবতল দিলো হয় তেনেহলে আমি এই 32 এর আগত এটা মাইনাস বহাই দিলো হয় হল এতিয়া চাবা এতিয়া মই কি কৈছিলো বাছ বিহাৰ্দ আৰু ফোকাস দৈৰ্ঘ্যৰ মাজত এটা সম্পৰ্ক পাইছিলো কি সম্পৰ্ক এইটো সূত্ৰ দি আমি অংকটো কৰিম চাবা উই নো দ্যাট আমি জানো যে কি জানো r ইকুৱেল টুৱাইস f হল এতিয়া চাবা যেহেতু f এর ভ্যালুটো উলিয়াব লাগে সেই কাৰণে এটো ফার্স্ট লিখিলো টুৱাইস f ইকুৱেল r তাৰ পিছত কি f2 থৈ দিলো 2f এর লগত কি আছে পূৰণ সমান চিহ্ন ইফালে গলে হৰণ হ'ব এই r/2 হ'ব হল f ইকুৱেল r এর ভ্যালু কিমান 32 সেন্টিমিটার 82 2 32 এর ভিতরে কেবে 16 বার কি বলা আমি f ইকুৱেল 16 সেন্টিমিটার এটা আমার आंसर হৈ গল সবা আমি উত্তৰত কি লিখিলো উত্তৰ দিয়া আছে বাছ বিহাৰ্দ কি আখৰ বুজা r ইকুৱেল 32 সেন্টিমিটার ফোকাস দৈৰ্ঘ্য কি আখৰ বুজা f ইকুৱেল হোৱাট আমি উলাব লাগে আমি জানো যে আমি কি জানো বাছ বিহাৰ্দ আৰু কি ফোকাস দৈৰ্ঘ্যৰ মাজত যেটো সম্পৰ্ক হেতু সবা r ইকুৱেল টুৱাইস f হল যেহেতু f এর ভ্যালু উলাব লাগে সেই কাৰণে টুৱাইস f ফার্স্ট আনিলে ইকুৱেল r টু সেকেন্ড আনিলে এতিয়া কিছুমানে ক'ব পাৰে দে r ইকুৱেল টুৱাইস f এটো কি হৈ আছে টুৱাইস f টু প্লাস হৈ আছে সমান চিহ্ন ইফালে মাইনাস টুৱাইস f এটো তো r টু প্লাস হৈ আছে সমান চিহ্ন ইফালে মাইনাস r মাইনাস মাইনাস ক্যান্সেল কি হ'ব টুৱাইস f ইকুৱেল r এটো লাইন মই
এইটো লাইনটো কি মই স্কিপ মাৰিছোঁ, এইটো লাইন ডাইৰেক্ট লিখি দিছোঁ দেই। তাৰপিছত চাবা F2 থাকিয়ে গ'ল ইকুৱেল 2 F লগত কি আছে পূৰণ সমানান চিহ্ন এইফালে হৰণ হ'ব আৰু 2 ওপৰত লিখিলোঁ 2 তলত লিখিলোঁ। তলত লিখিলে কি হৰণ বুজা F ইকুৱেল আৰৰ বেলে কিমান 32 সেন্টিমিটাৰ, এইটো 32 সেন্টিমিটাৰ, এইটো 2 2 32 ভিতৰত কেইবাৰ 16 বাৰ, এইটো 16 সেন্টিমিটাৰ। এতে নিৰ্ণয় ফকাস দৈৰ্ঘ্য হল 16 সেন্টিমিটাৰ। এইটো আমাৰ এনসাৰ হৈ গ'ল। এতিয়া চাবা 2 নম্বৰ কোৱেশ্চন কি আছে, অবতল দাপোন এখনে ইয়াৰ সন্মুখত 10 সেন্টিমিটাৰ দূৰত্বত ৰখা বস্তু এটাৰ 3 গুণে বিবৰ্ধিত হত প্ৰতিবিম্ব গঠন কৰে, প্ৰতিবিম্বটোৰ অৱস্থান কি? ফাৰ্স্ট কোৱেশ্চনটো বুজিলা আমি তাৰ পিছত সমাধান কৰিম। চাবা অবতল দাপোন কৈছে, মই কি কৰি বুজাই দি আছো। এইটো হল আমাৰ অবতল দাপোন হল। ইয়াত কি মই এটা M2 এন্ডেছ নাম দি দাও, এইটো হল মেৰু, এইটো হল আমাৰ যেটো ৰেখা কল্পনা কৰিলে সেইটো হল মুখ্য অক্ষ। এতিয়া চাবা কি আছে অবতল দাপোন এখন ইয়াৰ সন্মুখত, অবতল দাপোনৰ সন্মুখত এইটো 10 সেন্টিমিটাৰ ধৰা হল ইয়াৰ পৰা কোন এটা জোখ লব হলে আমি কি মেৰুৰ পৰা লব লাগে, ইয়াৰ পৰা এইখিনি ধৰা হল 10 সেন্টিমিটাৰ, 10 সেন্টিমিটাৰ বস্তু এটা ইয়াত আছে দে 10 সেন্টিমিটাৰ সন্মুখত আছে, মানে কি অবতল দাপোনৰ সন্মুখত আছে, এইটো ধৰা হল বস্তুটো ইয়াত আছে। দূৰত্বত ৰখা বস্তু এটা 3 গুণে বিবৰ্ধিত হত প্ৰতিবিম্ব গঠন কৰে। ফাৰ্স্ট এইটো বুজি লওঁ, অবতল দাপোনৰ সন্মুখত কি থাকে লক্ষ্যবস্তু কি আখৰ বুজা ইউ, মানে এইটো 10 সেন্টিমিটাৰ টু কাৰ ভ্যালু তেনেহলে ইউৰ ভ্যালু আমি কি গিভেন এনেকৈ লিখিম, গিভেন দিয়া আছে কি আছে ইউ ইকুৱেল মানে লক্ষ্যবস্তু 10 সেন্টিমিটাৰ। এতিয়া মনত কৰিবা অবতলে হওক উত্তলে হওক লক্ষ্যবস্তু নিতে কি হয় মাইনাসত হয় দে, ঋণাত্মক হয় হল। এতিয়া চাবা 3 গুণে বিবৰ্ধিত হত প্ৰতিবিম্ব গঠন কৰে, বিবৰ্ধনক কি আখৰ বুজা m ইকুৱেল 3 গুণে গৈছে সেইকাৰণে কি 3। এতিয়া চাবা হত প্ৰতিবিম্ব গঠন কৰা, হত প্ৰতিবিম্ব হলে কি হ'ব আমাৰ মাইনাস হ'ব দে, হত প্ৰতিবিম্ব কলে তুমি মাইনাস ইয়াত মাইনাস দিব লাগিব, যদি কলে হয় অহত প্ৰতিবিম্ব তেনেহলে আমাৰ প্লাস দিব লাগিলে হয় হল। এতিয়া চাবা প্ৰতিবিম্বটোৰ অৱস্থান কি, প্ৰতিবিম্ব কি আখৰ বুজা b ইকুৱেল হোৱাট আমি উলিয়াব লাগে হল। আকৌ মই কৈছো এইটো অবতল দাপোন আঁকি লৈছো M2 এন্ডেছ, এইটো অবতল দাপোন এইটো হল মেৰু, তাৰপিছত এই মেৰুৰ মাজেৰে মানে অবতল দাপোনৰ মাজেৰে এটা ৰেখা কল্পনা কৰিলো, সেইটো হল মুখ্য অক্ষ। এতিয়া অবতল দাপোনৰ সন্মুখত কি আছে 10 সেন্টিমিটাৰ বস্তু এটা ৰখা আছে, এইটো ৰখা আছে। এতিয়া অবতল দাপোনৰ সন্মুখত কি থাকে লক্ষ্যবস্তু কি আখৰ বুজা ইউ, আমাৰ গিভেন দিয়া আছে কি ইউ ইকুৱেল 10 সেন্টিমিটাৰ। এতিয়া অবতলে হওক উত্তলে হওক লক্ষ্যবস্তুটো এনি টাইম ঋণাত্মক হয়, সেইকাৰণে তাৰ 10 এর আগত মাইনাস দিছো। তাৰপিছত বিবৰ্ধনক কি আখৰ বুজা m ইকুৱেল 3 দিয়া আছে আমাক। তাৰপিছত হত প্ৰতিবিম্ব গঠন কৰে, হত প্ৰতিবিম্ব হলে আমাৰ মাইনাস দিব লাগে, অহত হলে আমি প্লাস দিব লাগে। তাৰপিছত চাবা প্ৰতিবিম্বটোৰ অৱস্থান কি, প্ৰতিবিম্ব কি আখৰ বুজা b ইকুৱেল হোৱাট আমি ওলাব লাগে। এতিয়া চাবা উই নো দ্যাট আমি জানো যে আমি কি জানো আমাৰ এটা সূত্ৰ আছিল, কি সূত্ৰ আছিল m ইকুৱেল মাইনাস b বাই ইউ, এইটো সূত্ৰ আছিল। এতিয়া চাবা m এর ভ্যালুটো কিমান আছে -3 ইকুৱেল এইটো মাইনাস b এর ভ্যালু কিমান ওলাব লাগে, b এর ভ্যালু থৈ দিলো, ইউৰ ভ্যালু কিমান -10 এইটো -10 হল। এতিয়া চাবা এইটো মাইনাস ক্যান্সেল, এতিয়া বজ্ৰ পূৰণ কৰিম, ইয়াত চোৱা 3 তলত -3 তলত মানে 1 ধৰা 1 আৰু b পূৰণ মিলাই b ইকুৱেল ইয়াত চোৱা 3 10 গুণ 30 এইটো মাইনাস হৈ গল, মানে প্ৰতিবিম্বটোৰ আমি মান কিমান পালো মানে b এর মান পালো -30 কি আছিল সেন্টিমিটাৰ, এইটো হল সেন্টিমিটাৰ, এটা মানে आंसर হৈ গল। সো আমি উত্তৰত কি লিখিলো, উত্তৰ দিয়া আছে কি লক্ষ্যবস্তুৰ দূৰত্ব ইউ আখৰে বুজা ইকুৱেল 10 সেন্টিমিটাৰ -10 সেন্টিমিটাৰ, বিবৰ্ধনক m আখৰে বুজা m ইকুৱেল -3, যেহেতু প্ৰতিবিম্বটো হত প্ৰতিবিম্বৰ দূৰত্ব b ইকুৱেল হোৱাট আমি জানো যে আমি কি জানো সূত্ৰটো চাবা m ইকুৱেল -b বাই ইউ, m এর ভ্যালু কিমান আছিল তোমাৰ -3 এইটো -3 পাইছে ইকুৱেল এই মাইনাস b এর ভ্যালু কি হোৱাট ওলাব লাগে সেইকাৰণে থৈ দিছো। এতিয়া ইউ মানে কিমান আছিল আমাৰ -10 সেন্টিমিটাৰ, এইটো -10 হল। এতিয়া চাবা মাইনাস ক্যান্সেল, তাৰ পিছত কি ইয়াৰ তলত মনে 1 আছে 1 আৰু b পূৰণ মিলাই b ইকুৱেল সো 3 10 গুণ 30 এইটো মাইনাস কি আছিল আমাৰ ইয়াত সেন্টিমিটাৰ আছিল সেইকাৰণে ইয়াত সেন্টিমিটাৰ দিছো। এতেকে প্ৰতিবিম্বটো দাপোনৰ সন্মুখত 30 সেন্টিমিটাৰ আঁতৰত গঠিত হ'ব, এইটো আমাৰ आंसर হৈ গল।